উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথমখন ৰেষ্টুৰা হবলৈ গৈ আছে, য'ত উইংছ অফ হাজৰিকা হিচাপে নাম দিয়া হৈছে এইখন বৃহৎ আকাৰৰ এৰোপ্লেন উৰাজাহাজ। আৰু বৰ্তমান সময়ত শিৱসাগৰ ভটিয়াপাৰাৰ বৃহৎ এলেকাত নিৰ্মাণ কৰি থকা হৈছে এই ৰেষ্টুৰাখন। যিহেতু সেই সময়ত আমি যদি জানুৱাৰী মাহৰ কথাই কওঁ, সেই সময়ত সমগ্ৰ অসম, সমগ্ৰ ৰাজ্যতে, বহুকেইখন ৰাজ্যৰ মাজেৰে এই এৰোপ্লেনখন লৈ অহা হৈছিলে। 100 ফুট দীঘল এখন ট্ৰাকত উঠাই অনা হৈছিলে। আৰু এই উৰাজাহাজ বৰ্তমান সময়ত নিৰ্মাণ কৰি থকা হৈছে যিহেতু শিৱসাগৰৰ এজন যুৱ উদ্যমী ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাৰ যি তত্বাৱধানত বা তেওঁৰ নেতৃত্বত বৰ্তমান সময়ত এইদৰে উইংছ অফ হাজৰিকা নিৰ্মাণ কৰি থকা হৈছে। আৰু আপোনালোকে যিহেতু বহুতে হয়তো এৰোপ্লেনত উঠিছে কিন্তু বহুতৰে অভিজ্ঞতা হোৱা নাই, আৰু তেওঁলোকে কিন্তু ওচৰৰ পৰা দেখিব। আৰু সেই সময়ত যেতিয়া লৈ অনা হৈছিলে এৰোপ্লেনখন বা উৰাজাহাজখন, সেই সময়তো কিন্তু এৰোপ্লেনখন চাবৰ বাবে বহু মানুহৰ ৰাস্তাত ভিৰ লাগিছিলে, ৰাজপথত ভিৰ লাগিছিলে। আৰু বৰ্তমান সময়ত এইটো হৈছে শিৱসাগৰ যিটো বৰ্তমান সময়ত 37 নং ৰাষ্ট্ৰীয় ঘাইপথ, আৰু তাৰ কিনাৰতে বৰ্তমান সময়ত নিৰ্মাণ কৰি থকা হৈছে উইংছ অফ হাজৰিকা যি ৰেষ্টুৰা নিৰ্মাণ কৰি থকা হৈছে। আৰু এই এৰোপ্লেনত উঠি আপুনি এসাঁজ খাব পাৰিব, সপৰিয়ালে আহিব পাৰিব। আৰু যিসকলে হয়তো এৰোপ্লেন দেখা নাছিলে বা অভিজ্ঞতা হোৱা নাই, উঠাৰ অভিজ্ঞতা হোৱা নাই, তেওঁলোকে আহি ইয়াত এসাঁজ খাব পাৰিব। আৰু যুৱ উদ্যমী ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই যি এক ব্যৱস্থা গ্ৰহণ কৰিছে, সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলতে, পূৰ্বাঞ্চলৰ ভিতৰত প্ৰথম এনে এক পদক্ষেপ লৈছে। আৰু এই পদক্ষেপৰ পিছতে এতিয়া শিৱসাগৰত অন্য এটা নতুন সংযোজন যি হৈছে উইংছ অফ হাজৰিকা, তাক চাবলৈও এতিয়া হেতাও পৰা হৈছে। ইয়াত অজস্ৰজন প্ৰতিটো দিনতে আহে, আৰু বৰ্তমান সময়ত যিদৰে নিৰ্মাণ কৰি থকা হৈছে, খুব কম সময়ৰ ভিতৰতে উইংছ অফ হাজৰিকা সাজু হ'ব। তাৰ পাছতে আপুনি আৰু আপুনি পৰিয়াল হ'ব ইয়ালৈ এসাঁজ খাবলৈ আহিব পাৰিব। ঐতিহাসিক শিৱসাগৰখনক উইংছ অফ হাজৰিকাই এক নতুনত্ব দিছে, আৰু উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে প্ৰথমখন উৰাজাহাজ ৰেষ্টুৰা হিচাপে উইংছ অফ হাজৰিকাই ৰাইজৰো সমাদৰ লাভ কৰিছে। সেয়েহে শিৱসাগৰৰ যুৱ উদ্যমী ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাকো সকলোৱে শলাগ লৈছে, কাৰণ এনে এটা ব্যতিক্ৰমী পন্থা তেওঁ অৱলম্বন কৰি শিৱসাগৰখনলৈকে এক নতুনত্বৰ সন্ধান আনিব পাৰিছে।